back to my channel Chinmay Vlog. Aji amar logot ase notun bostu junto aji ami olaman technical video upor hoise aru unboxing. Jeneke aji amar logot ase A2 MI Band 4 aru aji yar unboxing aru logote yar ase review koribo goi asu. Bolok ami video to arambho koru. Aru ei video jodi bhal lagise like koribo, comment koribo, share koribo aru logote ei video to amar channel to subscribe kori dibo aru side thoka bell icon or button dabai dibo. Bolok friends video to arambho unboxing কৰিবলৈ হলে এনেকে তলেদি আমাক এনেকা হেৰি এটা পাই যাম সেলো টিপটো অলৰেডি কাট কৰিছো ৰে এতিয়া এনেকে আপুনি এটো উলিয়াই লগে লগে ফৰ্স আছে আমাৰ লগত ব্যান্ড আৰু ব্যান্ডটো বাদ দি আমাৰ লগত এক্সেসৰিজ যেনেকে আমি কি পাওঁ চাও বলক फ्रेंड्स ইয়াত আছে আমাৰ কিছুমান বেসিক ডকুমেন্টেশন user manual আছে যেনেকে আপুনি কেনেকে নিজৰ ব্যান্ডটো ইউজ কৰে এখিনি পঢ়ি কেনে আপুনি গুটে যেনে কেনেকে পেয়াৰ কৰিব লাগে কি কৰিব লাগে সব বস্তু পাই যাব আৰু লগতে ইয়াত এটা চাৰ্জাৰ দিয়া আছে এটো হৈছে দা USB plug cable আৰু এটো চাৰ্জাৰৰ কাৰণে যোনটো আপুনি ব্যান্ডটো হোমাই দিব লাগে মই কেনেকে চাৰ্জ দিব লাগে হেতুকো দেখাই দিম ফ্ৰেন্ডছ এতিয়া আমাৰ লগত আছে ব্যান্ডটো এটো হৈছে ব্যান্ড বলক এটো খুলো ব্যান্ড আপনি এনেকে পাবো যোনটো MI Band 3 তাল আপনি এটা লাইক ফিঙ্গারপ্রিন্ট সেন্সর নিচিনা বস্তু পাবো যোনটো আপনি এটা অপাৰেট কৰিব পাৰে কিন্তু এটো অন স্ক্ৰিনে সব বস্তু আছে যেনেকে আপোনাৰ একো প্ৰবলেম নাই মই অলৰেডি এটো চাৰ্জ দি থৈ দিছো তো চাও বলগিয়া কি আছে যেনেকে ইয়াৰ আছে টাইম তাৰ পিছত লগতে আছে স্ট্যাটাস যেনেকে আপুনি কিমান স্টেপস খোজ কাঢ়িলে কিমান ডিসটেন্স কিমান ক্যালোৰিজ বাৰ্ন কৰিলে লগতে আছে হাৰ্ট ৰেট মনিটৰ তাৰ পিছত আছে আপোনাৰ heart rate monitor logote ase workout ase outdoor running treadmill cycling aru logote walking exercise aru swimming leke ase jeneke yat weather ase aru notification aru morot jeneke kiba kibi music enaka stopwatch also bahut kibi baba jeneke aru settings baba aru eitu he MI Band tu etia bolok aru eitu MI Band tu connect koribole hole apuni eta app download কৰিব লাগিব হেতু নাম হৈছে MI Fitbit app টো ডাউনলোড কৰি লব লাগিব তাৰ পিছত লগতে এই চাৰ্জাৰ ডাল যে পাব মই দেখাই দিছো কেনেকে চাৰ্জ দিব লাগে এটো ফ্ৰেন্ডছ এনেকে খুলি লব পাৰে তাৰ পিছত এই পিছফালে এই দুটা ডট আৰু ইয়াৰ দুটা ডট গিটা এনেকে লগাই আপুনি চাৰ্জাৰ পিছফালে ঘুমাই দিয়ক তাৰ পিছত আপোনাৰ এটো চাৰ্জ হৈ যাব অলমোস্ট আধা ঘণ্টাৰ ভিতৰতে ফুল চাৰ্জ হৈ যাব পাৰে মানে মোৰ আধা ঘণ্টাৰ ভিতৰতে ফুল চাৰ্জ হৈ গৈছে আৰু এই ব্যান্ডত আৰু একো যিহেতু ইমান খাস নাই পলক আজি কাৰণে ইমানখিনিয়ে হেই ফ্ৰেন্ডছ আজি কাৰণে ইমানখিনিয়ে আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই যাওক সাবস্ক্ৰাইব কৰক আৰু বেল আইকন দবাই দিয়ক যাতে আপুনি নটিফিকেশন পাই যায় আৰু লগতে ভিডিঅটো লাইক কৰিব লগতে কমেন্ট কৰি দিব আৰু যিমান পাৰে যিমান শ্বেয়াৰ কৰিব bolok friends আজি কাৰণে ইমানখিনিয়ে আৰু এইটো হৈছে watch 2 আৰু এনেকে এয়াই আৰু ঠিক আছে friends bye bye